গুড মৰ্নিং, ৱেলকাম টু মাই নিউ ব্লগ। টু গাইজ, আজি হৈছে 5 জুন আৰু সকলোকে বিশ্ব পৰিৱেশ দিৱসৰ সকলোকে বহুত বহুত শুভেচ্ছা জনালোঁ। মই অকল শুভেচ্ছা জনালি নবো, মই আজি গাছপুলি ৰুম গাইজ আৰু আপোনালোকেও ৰুব লাগিব। ইণ্টাৰনেটৰ পৰা ফটো ডাউনলোড কৰি আনি ষ্টেটাছ আপলোড দিলি নবো, গাছপুলি ৰুই ডাইৰেক্ট ফটো আপলোড দিয়াক বহুত বেছি ভাল লাগিব বা ভৱিষ্যতে আমাৰ কাম আহিব। এই যিটো বতৰ দিছে আপোনালোকে গমেই পাই আছে, যি ৰ'দ, এনেকৈ যদি ফটো ডাউনলোড কৰি আনি ষ্টেটাছ দি থাকে এনেকৈ আৰু কেইদিননো আমি টিকিম। তো বঢ়িয়াকৈ এতিয়া মই এতিয়া আমাৰ বাটোতে গাছপুলি এটা ৰোপণ কৰিম। মানে কি জানেনে গাইজ, অলপ জাগা ৰ'ব আমাৰ ঘৰখনত, জাগা বেছিকৈ থাকিলে মই বেছিকৈ ৰুলোঁ হয়। তো যি নহওক, ক'ৰবাৰ পৰা এটা ডাঙৰ এটা ভাল পুলি এটা ক'ৰবাৰ পৰা মেনেজ কৰোঁ, আনি কিনে বাটোত ভাল জাগা এটাত ৰুম আৰু এই পুলিটো গাইজ আপোনালোকক মই দেখিয়ে থাকিম, একদম ডাঙৰ কৰি এৰিম। আজি মই আপোনালোকক কথা দিছোঁ গাইজ, আনিম। বাকী কিয়া কিয়া আংকে পেটা দিছে এই মাল দুটা আপোনালোকে দেখিছে না? বাপ ৰে বাপ, আকেই মাল। অ, গাছপুলি ৰুলা না? ৰুৱা নাই, এতিয়া গেলি ৰুম। হ্যাঁ, আমাৰ প্ৰজ্ঞা নাই। মই যাই ৰুম দক। কি ৰুবি তই? আপোনালোকে যি পাৰে সেই ৰুক আৰু কমেণ্টটোত ফটোখন দেখ, মানে ভাল লাগব। কোনে কিমান ফটো দিব পাৰে গাইজ, কোনে কিমান গাছ ৰুব পাৰে, এইটো এটা কম্পিটিশ্যন টাইপ কৰি ফেলবা লাগব। দিবা গাছ ৰুলি না? ৰোৱা নাই, ৰুব লাগব আৰু পিছত। একো নাই আৰু পিছত ৰোৱা, আজি দিনটো জয় ভিতৰত আৰু এই হ'ব দেই। তো গাইজ, এটাই আমি ৰুম এতিয়া বঢ়িয়াকৈ আনো নেকি? আ যাব আ, কুই ঘণ্টা দা বঢ়িয়াকৈ যোগাৰ কৰি ল'লোঁ। এতিয়া মানে কেচটো কি গাইজ, আমাৰ এই বাৰীখনত দুনিয়াৰ পুলি আছে, ইয়াৰ পৰা এটা পুলি উঠাই নিম, উঠাই নি কিনে বাটত ৰুম। মানে ইয়াতে হেঁচা ঠেলি হৈ গৈছে গাইজ। এইটো হৈছে আটাৰ পুলি, এই পুলিটো ৰুম বুলি ভাবিছোঁ। বৰ ডেঞ্জাৰ জেগাত আছে নেকি? ঘূৰি আনিলি মৰে নেকি পুলিটো? হয় নেকি গাইজ? বাপ হৈ ইমান টান, এইটো এটা কোৰাচুৰ বুলি, তো এইটো লৈ যাওঁ, এটা হেঁচা ঠেলি আছে। আপোনালোকে চাব পাৰে, এইটো একদম খুটাই খন্তাই হেঁচি লৈছোঁ, কেনেকুৱা জেগাত উঠিছোঁ না এইটো। আৰে ইয়াৰ মোৰ মজা দেই, এনেকুৱা গাইজ আপোনালোকে এই জেগাখিনি চাব পাৰে, বহুত ধুনীয়া জেগা হ'ব আটাৰ কাৰণে। বেছি হ'ল নেকি দোৱাটো অলপ? নাই ঠিকে আছে নেকি? ঠিকে আছে। তো আটাৰ পুলিটো ফাইনেলি ৰুই দিলোঁ। তো ইয়াতে গাইজ অলপমান কিবা ব্যৱস্থা কৰিব লাগিব যাতে ছাগালে নাখায়। ভাল হৈছে না পুলিটো? তো আমি এতিয়া নেক্সট পুলিটোৰ কাৰণে আছোঁ বাটোতে। আমাৰ ধৰক এই পুখুৰী বাটটো চাব পাৰে, এখানটি মানে জেগা বহুত ৰ'দ গাইজ। তো এই ৰ'দখান যেতিয়া ইয়াতে এটা চেষ্টা কৰিম এতিয়া। অঁ, খেতবি এখান শিলত নামৰবি ধাপকৈ। আমাৰ 4 নম্বৰ পুলিটো ইয়াতে ৰুই দিলোঁ, পানী দিব লাগিব দেই, ইয়াতে গোবৰ পানী গোটাই দিব লাগিব। তো এইটো বুলি সদায় পালন কৰিবি বঢ়িয়াকৈ, বুজি পাইছে না? যেখানটি যি কৰিব লাগে ৰৈ গ'ল ভিডিঅ'ত, বুঢ়ো হ'লে ক'বা আৰু একদিন বোলে চাওঁ এইটো মই ৰুইছিলোঁ, এইটো মই পানী দিলোঁ, পানী দি বান্ধি বঢ়িয়াকৈ। আমাৰ গাছপুলি ৰোৱা খতম, 4টা পুলি ৰুলোঁ। তো আপোনালোকেও যি পাৰে এটা দুটা যেতিয়াই টাইম পায় তেতিয়াই গাছপুলি ৰুই দিব গাইজ, কাৰণ বহুত বেছি প্ৰয়োজন হৈছে। অ' বা কেনেকুৱা? যা যা যা, তো বঢ়িয়াকৈ আমাৰ ৰোৱা হৈ গ'ল। এতিয়া মই ইয়াৰ পৰা ওলাই যাওঁ, কেনে লাগিল এতিয়া পুলি ৰোৱাৰ পিছত? ভাল লাগিছে না? চেলাহাত চাচ চাচ ৰুই কি বঢ়িয়াকৈ ফ্ৰেছ হ'লোঁ ঘৰত। এতিয়া মই এটা জেগাত যাম, মানে দাদা এটা যোৱাকালি ফোন মাৰিছিল, তেওঁ মানে দুনিয়াৰ গাছৰ পুলি ৰৈছে গাইজ। তো বঢ়িয়াকৈ যায় আপোনালোককো দেখাওঁ, ময়ো চাওঁ পৰিৱেশটো কেনেকুৱা লগা আছে। কেনে ভাই? বঢ়িয়া। অ' নিয়ৰি, কিয়াই বলক গাইজ যাই থাকোঁ? গাছ ৰুইছ না? এনেই কৈছা দা, ৰুইছা না? তে বলক গাইজ। মই আহি পালোঁ উদ্দীপন্দাৰ ঘৰ আৰু আহি কিনে চোতালখন দেখিলোঁ। দেখি কিনে মই ধৰক পাগলা টাইপ হৈ গৈছোঁ। আপোনালোকে জাষ্ট পৰিৱেশটো চাওক, কেনেকুৱা এটা লেভেলৰ এটা পৰিৱেশ, কেনেকৈ গাছ ৰুইছে, এই মেইনটেইন কেনেকৈ কৰিছে এই বস্তু? নাই, মোৰ গছপুলি ৰোৱা, ফুল ৰোৱা মোৰ এটা হবি। আৰু এতিয়া এনেই আৰু, যেতিয়া যি পাওঁ নাৰ্চাৰীৰ পৰা উঠাই আনি কিনে ৰুই দিলোঁ, আৰু ডেইলি পানী দিওঁ, আৰু ঘৰৰ মানুহে দিয়ে। আৰু মানে আপোনালোকে চাব পাৰে এই যিখন চোতাল, জানো এখন নাৰ্চাৰী সেনেকুৱা আছে। টোটেল কিমানমান পুলি আছে ইয়াতে? গছপুলি আছে, তাপটো বহুত দিছিল, এতিয়া কমি গ'ল। আৰু এতিয়া ছেটিং কৰিম, আৰু এতিয়া মোৰ অলপ বাৰিষা বতৰ লেতেৰা হৈ যায়। আৰু এতিয়াতো ফলৰ গছ নহয় এগিলা চব আছে। আপোনালোকে চাওক, ইমাজিন কৰক কেনেকুৱা এটা লেভেলত, মানে বহুত ধুনীয়া লগা আছে। এখন সন্দেহে হৈ যায়, আপোনালোকে চাওক এখন চোতালেই না, তো কি সুন্দৰকৈ সজাইছে চাওকচোন। তাৰমানে এটা ইচ্ছা যায় এনেকুৱা লেভেলত নিজৰ চোতালখন বা নিজৰ ঘৰটো এনেকুৱাকৈ ৰাখবে, কিন্তু এলিগাইজ সহজ নহয়। তো আপোনালোকে চেষ্টা কৰকচোন, তো বহুত ধুনীয়া লাগে। ৰাতিপুৱা উঠি এটা
কি ধুনিয়া এটা গোন্ধ পায়, কি এটা শান্তির এটা পরিবেশ, কি অক্সিজেন, পিউৰ অক্সিজেনটো পায় ইয়াতে। চাক এটা বাটত দেখি আৰু অলপ পরিবেশ দেখো, মানে দুনিয়ার গাছে অনলি মানে গ্রিনারি। তুমি কোৱাৰ দৰে ইমান নহয়, একচুৱেলি টাইম নাপাও, টাইম পালে কৰা যায়। আৰু এটা মানে আনডিসিপ্লিন হৈ আছে, এটা ডিসিপ্লিন কৰিম। এইবিলাক এনে ৰুইছিলো, এনে এনেকুৱা ডিভাইডাৰ যে থাকে, এডাল কি গাছ, এডাল কি গাছ, এইটো যে ডিভাইডাৰ বিলাক ৰঙা ফুলি থাকে, ঐ এডাল, আৰু এইটো ইজাৰা বুলি কয়। আৰু এইটো ইজাৰা এডাল লিখিছে, এনেকে গেট এটা হৈ যোৱাৰ কাৰণে, ইনফিউজাৰ হৈ যাব গেট, আৰু ভৱিষ্যতে হ'ব এই মালডাল। ফালচিতালে বগৰী, বগৰীটো বাৰ মাহে লাগে এডাল। কঁঠাল আছে আপোনালোকে, কঁঠালটো নৰ্মেল, বাকী ইয়াতে এই বহুত মানে মই এইখিনি কথা ক'লোঁ, নেটখা গাছ দেখিছোঁ আজি আপোনালোকক, মানে কিমাননো দেখাম এই গাছৰ বুলি। তো এতিয়া আমি এটা জেগাত যাম, পথাৰত যাম ন, এতিয়া পথাৰত মোৰ এটা মানে গছৰে এটা বস্তি এটা আছে, এতিয়া তাতে কিমানমান পুলি ৰুইছ? 500 মান আছে আছে, এতিয়া এটা মিছন আছে, ভয়ংকৰ মিছন এটা আছে, 1000 কমপ্লিট কৰি, ইয়েছ ইয়েছ, জ্বলা জ্বলা উদ্দীপনা। আমি ওলাই আহিলোঁ, এতিয়া ডাইৰেক্ট যাই আছোঁ পথাৰৰ মাজে মাজে একদম এনাৰ বস্তিটোক গেলি। তো বস্তিটোতো আপোনালোক দেখোঁ মানে গাইছ, তো আজি মানে ইমান পুলি ৰোৱা নাযায় ন, আজি এনেই আৰু ষ্টাৰ্টিং, আজি ষ্টাৰ্টিং আৰু ধৰক আগতে ৰুচি, মানে উদ্দীপন এনেকুৱা নহয় যে আজি বিশ্ব পৰিৱেশ দিৱস বুলি কোনো কথা নাই, কথা নাই, গছ পুলি মই পালে মই ৰুই থৈ দিওঁ, ৰুই থৈ দিয়ে। তো মানে প্ৰকৃতি প্ৰেমিক হ'ব লাগে দেই গাইছ, মানে আৰম্ভণি পুখুৰী পাতটো চাব পাৰে, যে দুনিয়াৰ গছ ৰুচি, মানে যতি জেগা পায় তাতে ৰুই দিয়ে। আপোনালোকে চাব পাৰে, এইটো হৈছে উদ্দীপন দাহাতৰ বস্তি, তো দুনিয়াৰ গছ ৰুইছি। আৰু এই গছকেইটা কাটাৰ কাৰণে ৰুইছ নেকি? ইয়েছ ইয়েছ ইয়েছ। আৰু আমাৰ মাজত মানে কিছুমান মানুহ আছে, তাৰমানে ৰুৱে যি ডাঙৰ হ'লে বেচিম, কাটিম, সেনেকুৱা চিষ্টেমত আছে মানুহ, মানে গাইছ কাটাৰ কাৰণে এইটো ঘূনি গছ ৰুৱে। পুলি ৰোৱা কমপ্লিট, আজি বেছি ৰোৱা নাই, চাৰিটা পুলি ৰুইছি, এখেতে আপোনালোকে চাব পাৰে যাতে ভৱিষ্যতে এই পুলিকেইটা ডাঙৰ হয় আৰু একদিন আহি ইয়াতে ছায়াত গাইছ মই জিৰ'ব পাৰোঁ, ভ্লগ বনাব পাৰোঁ। কি ক'বা বাকী? গছপুলি ৰুব লাগে, হা, ৰাকেশেও ঘৰত ৰুই আহিছে আৰু মোৰ ঘৰত আহিল, আমি দুজনে চাৰিটামান পুলি ৰুলোঁ, সদায় ৰুওঁ যেতিয়া লগ পাওঁ। কিন্তু আচলতে মানুহে কয় মানে পানী থাকিলে প্ৰাণ থাকিব, আচলতে সেইটো কথা নহয়, গছ থাকিলে পানী থাকিব, পানী থাকিলে মানুহ থাকিব, মানুহ থাকি মানে মানুহ আৰু জীৱ থাকিব, গতিকে গছ ৰুব লাগে, গছ ৰুলে তেতিয়া পানী এনেই থাকিব। আৰু গ্ল'বেল ৱাৰ্মিঙৰ যিটো এইবাৰ গৰমৰ উৎপাত, একচুৱেলি গছ নোহোৱাৰ কাৰণে হৈছে, গছৰ পুলি যিমানেই ৰুব এই গ্ল'বেল ৱাৰ্মিঙ এতিয়াতো 37-38 মাৰি আছে, গছৰ পুলি যদি এনেকৈ মানুহে লাখ লাখ গছৰ পুলি ৰুৱে, তেতিয়া গছবিলাক যদি ডাঙৰ হয়, বিশেষকৈ নিম গছ ৰুব লাগে, বেছি নিম গছ আৰু আহত গছ, নিম গছৰ ভেলু বোলে আমেৰিকাত বহুত। একচুৱেলি মই শুনা মতে USA-ত বোলে নিম গছ এডাল ৰুলে বোলে তাৰ মানে এখন চাৰ্টিফিকেট দিয়ে, এখন হস্পিটেল খোলা যেনেকুৱা মহান কাম, সেনেকুৱা ধৰণৰ এখন চাৰ্টিফিকেট দিয়ে নিম গছ ৰুলে, তাৰমানে বৰাবৰ আদা নিম গছ আৰু এফালে এখন হস্পিটেল বৰাবৰ। এতিয়া আপোনালোকে গাইছ চাক, ইমাজিন কৰক কেনেকুৱা এটা লেভেল গুৰুত্ব দিয়ে মানুহে। আমাৰ অসমত চালাহাতে কাটে ৰাস্তা বনবাৰ হৈছে, গুৱাহাটীত গোটেই মানে জুৰুতখানত গাছ একডাল নাই গাইছ, গোটেই কাটছি। তো আপোনালোকে অলপ ৰুব চেষ্টা কৰোঁ, এডাল হৈছে শাল গাছ, আমি যে শাল গাছ শাল গাছ কৈ থাকোঁ, মই আজিকালি দেখা নাই নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম দেখিলোঁ শাল গাছৰ বাট গাছ। পথাৰৰ পৰা আহিলোঁ আৰু এফালে চাহ দিছি, বঢ়িয়াকৈ চাহ তাহ খাই লওঁ, এতিয়া যাব লাগে। বাকী উদ্দীপন দাও ভিডিঅ' দিবা নেকি হা, আজি দিম ৰ'বা দা, মই লিংকটো দি দিম দে, ফেল দিম যি হৈ যাব। তো গাইছ এতিয়া বঢ়িয়াকৈ মই চাহ তাহ খাই কিনে যাই থাকোঁ, লগ পাম। ডাইৰেক্ট আহি পালোঁ আমাৰ ঘৰ, আৰু উদ্দীপন দাহাতৰ ঘৰৰ পৰিৱেশটো ইমান বেছি ধুনীয়া যে মোৰো ইচ্ছা গৈছে মনে মনে যে আমাৰ ঘৰতো এটা এনেকুৱা পৰিৱেশ গঢ়াৰ ইচ্ছা। তো মই ভাবিছোঁ গাইছ আপোনালোকক কথা দিছোঁ, আমাৰ এই যে শ্ব'কেছ হওক, এই টেবুল চেবুল আছে, ইয়াতে মানে এই সৰু সৰু টাবুত যি ফুলৰ পুলি পায় এইগিলা সজোৱা কৰিম, মানে এটা বেলেগ এটা নেচাৰেল পৰিৱেশ এটা কৰিব চেষ্টা কৰিম, এটা ইউনিক কৰিব লাগে। তো বাৰেণ্ডা চাৰেণ্ডা দিব পাৰি, কিন্তু দিম, কথা দিছোঁ দিমেই, আৰু কিন্তু ছাগাল গৰুৰ কাৰণে হেব ডেঞ্জাৰ, পিছদিনা ধ্বংস কৰি পেলাই নেকি। তো সেইখিনি নিজে যদি কৰিব লাগে মেইনটেইনো কৰিব লাগিব, অতি সোনকালে মই সেই কামটো কৰিম গাইছ, মানে এটা ধুনীয়া পৰিৱেশৰ চেষ্টা কৰিম লাগে, এইটো মই অকল নহয় আপোনালোকেও কৰিব লাগে। এগাল পন্তা ভাত, অ' হো হো, গৰমত খোৱাৰ মজাই বেলেগ, প্লাছ বতাহ কদ্দে জ্বালা পিঁয়াজ সেই ফালি পেলালোঁ গাইছ, থ এগাল এতিয়া ওলাই যাম চকুত, মানে চুলিকেইডাল অলপমান ধলব লগা আছে, বলক গাইছ। আহি পালোঁ চকুৰ মাজু চাইলোঁ আৰু মানুহ বহুত ভৰ্তি হৈ আছে, সেইকাৰণে মই নিজৰ দাড়িকেইডাল মাৰিলোঁ, কেনে দেখাইছি কওকচোন গাইছ, মই নিজে কাটছোঁ। তো এতিয়া বঢ়িয়াকৈ চুলিকেইডাল খুৰাব লাগে, আজি মানে খুৰম মানে গোটাই ঘূৰি দিম গাইছ, এই গৰমত মানে মানুহ মৰিব ধৰিছে, চুলি ৰাখি কি কৰিম ইয়াতে চাৰা, কেনে খুৰা ভাল সুন্দৰ সুন্দৰ এই মাজু দাদা দা, এটা কাষ্টমাৰ আছে কমপ্লিট কাটা, এইটো ইয়েছ ইয়েছ চেম কাট দিম আজি, কেনে গৰম আজিকালি হাজিৰা কিমান আজি এনেই এনেই লাষ্ট কৰিছে, এইটো বেয়া কাম নহয় নহয়, মিস্ত্ৰী কাম কৰিছে কি বেয়া কথা, বাপৰে বাপ ধুল গাইছ।
দে কাম কর কাম কর, উপায় নাই দে, রোদে সোদে করবে লাগবো এই লাইফ। মিন্তু বেলেগ বেলেগ চেষ্টা করে থাকো, আখানতে কাটি না থাকো, আখানতে মন না থাকো যিছো। আজি মোর গাড়ি ঘুরিম গাইস, মানে বুলেট খান আনছি অল্প তেল তো অল্প কমি আছে, যা পা যা। আমার যাত্রা আরম্ভ করে দিলো, আমি মানে এটা ব্ল্যাঙ্ক ঘুরিম, কত যাও ঠিক না, গাড়ির তেল না রে বইয়ে ভাই, যাবা লাগে দেশুন ধাক্কা মারাশুন, কে কি ধাক্কা মারি আছে নাকু এনে হলে নাই আর ইয়ে ভাই, যাবো নাকি না যাই আর ইয়ে ভাই, ইয়ে ভাই আচ্ছা মারাশুন মারাশুন বেতাল ধাক্কা দাম আর লাশ একবার যাবো তো গাইজ, গাড়ির তেল হয়ে গেছিল, গাড়ি খান থাকে ইটা বরিয়াকে আমি তেল লো অল্প টাইম রখা, অল্প টাইম রখা, তো গাইজ এটা ধালিয়া তো আমার ভালো রবো সিস্টেম কিন্তু গম পা সচা কথা কছো সচাই। আমার যে দোকান গিলা থাকে, দোকান গিলা ধরা আধালি এখান তিমান উপায় থাকে, কিন্তু হলি ফুল আধালি যে রাঞ্চু পুরাকে গেলি আছে, সেটা তো আমি দোকানে মারিব কত লাভ করবো নলি, ইমান তো ইমান ডাঙ দিব নহয় তো সব কথা কবি যে কুত্তা ন মোবাইল লোক, তেল দিবা এবেছু এবার আৰু অলপ তেল মারিম, এ বেতালে মারিব ফার্স্ট টাইমৰ কাৰণে তেল টিপে লাগে নেকি এদাল, এদাল সেট করে আছে হৈ গেল দে, সিস্টেম আছে গৈছিল গাড়িখানত পাম নাই না গাড়ি, যাতে ফ্রি এয়ার দেখা আছে, আমি পামটো মারি দাও, এটা থাম্বনেল দি দিব লাগিল, বেতালে ভাল করিব আহিল গাড়ি কিমান বা লাগে, 36 ওকে নয় তো ক্লিক কর দে ফ্ল্যাট টায়ার বলে যে অপশন আছে প্রথম সেটা আহি তো বড়িয়া রোদে গেলা রোদে যে দিকে আর পামমারা দলং পাইছো দেখছি না, এ যোৱাবাৰ বানপানীত গেছিল, যাব না চোৱাচোন, খাল ভাৰিছিল ন আপ্ৰে বা বৰ ডেঞ্জাৰ হৈ গেল গাইছ, এতিয়াও ভালে হোৱা নাই কিয় বা, মানে এই ৰাস্তাটো দি আপোনালোকে চাৰ চেকে আনবে নৰে, দুই চেকে দিয়ে আজো কৰিব লাগিব, মামা পুরনা বন্ধু আমার হেমন্ত বিশ্ব, তো আপনার মানে দেখে আসো এটা হেমন্ত বিশ্ব শর্মার দৌত ঘরতে আসি সত্য দেখাম, এইটো হয়েছে হেমন্ত বিশ্ব শর্মার ঘর গাইছে, আপনার চাহ পারে মানসার নাথে না, তো বহরিয়াকে কিন্তু বন্ধ দিছি ওয়াল সোয়াল দি, ও বাপ রে বাপ একদম তাও নাম করে ফেলছে গাইছ, মাঝে মাঝে কিন্তু আহি দেখা দেখায়, হ্যাঁ তো এরপরে মানে নলবাড়ি মেডিকেল কলেজ কেন দূর নয় কবে এখান, হ্যাঁ একদম সত্য একদম, আমি ফাইনালি আহি পালো, এটা মানে ডাইরেক্ট খজ্জা থাকবে লাগে, মানে চুলি কাটি গাছা ধোয়া নাই, আর আমি গেছিলো আসলে বেতাল হাতের মিমাকের ঘর তাকে গেছিলো, দিবে গেছিলো সরু বস্তু এটা কে বছর মান যোৱা নাছিলা, বছর মানে 8 বছর মান হল যোৱা নাছিলো, আরে বা মই ইমান যাবার নাই, মানে ইমান তাতে ভিডিও বান থাকা না ভাল নালকে না রে, একটা ভিডিও সুই বান থাকবা, এটা কথা কও গাইস, ইমান গাওর ভিতর পা আই গেছো, ইমান গরম তো বেশি হয়ে আছো, আমার একদম গাছ কাটি শহর হবে জানতে, আর মরু হিজি নাই আর হইরা, মানে কোন মৃত্যু হন আই সোনকালে আই গেছে, গুয়াহাটি খান ধ্বংস হবা বাকি নাই, আমার গাও যাবো, এটা যে উত্তর হয়েছি তো গাইস, এটা যাই থাকো তো না যাই থাকা দে।
ৰাতি টাইম হৈছে এতিয়া 10:35 আঠাইলো লগতে যোৱাকালি যিটো ৰদুত কম্বল লোৱা ভিডিঅ' তাতে দুটামান বিতৰ্কিত কমেণ্ট আছে গাইজ। তো কালি সেইখিনি বঢ়িয়াকৈ ডিছকাছ কৰিম। তো আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব গাইজ। আজিলৈ এইখিনি আছিল, বহুত বহুত ধন্যবাদ।